মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ কাৰণে আজি অসম জাতীয় বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ আপোন পাঠ নামৰ কিতাপখনৰ প্ৰথম পাঠৰ কবিতা আমাৰ গাঁও আনন্দ কবি আনন্দ চন্দ্ৰ আগৰৱালাদেৱে লিখা কবিতা আমাৰ গাঁও কবিতাটি মই তোমালোকক পাঠ কৰি শুনাইছোঁ মই আশা কৰোঁ তোমালোকে মোৰ লগে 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 পঢ়ি যাবা আৰু ধুনীয়াকৈ পাঠ কৰা শিকিবা মানে অসমীয়া পঢ়াটো তোমালোক শিকিবা বুলি মই আশা ৰাখিলোঁ মই আৰম্ভ কৰিছোঁ পাঠ এক আমাৰ গাঁও এইটো আমাৰ গাঁও শুৱনি আমাৰ গাঁওখন অতি শুৱনি গছৰে ভৰা ডাল ভৰি ভৰি ফল ফুল লাগে ক'ত পউ তল সৰা শুৱনি আমাৰ ধাননি পথাৰ ধানেৰে উপচি পৰে শুৱনি নদীৰ পানী বৰা ঘাট মুদৈয়ে বেপাৰ কৰে ছালত কোমোৰা লাও জিকা ভোল ভঁৰালত জহা ধান গোহালিত গৰু পুখুৰীত মাছ বাৰীত তামোল পাণ এই পদ্ধতি মই তোমালোকক মাত্ৰ পাঠ কৰি শুনাইছোঁ তোমালোকে পঢ়িবা বুলি মানে পঢ়াটো শিকিবা সেইকাৰণেহে মই তোমালোকক দিছোঁ ছেকেণ্ড পেজ গছৰ ডালত শোৱনি চৰায়ে শুৱলা সংগীত গায় শাকনিত শাক ফুলনিত ফুল দেখিলেহিয়া জোৰাই ঘৰে ঘৰে ৰং ধেমালিৰ হাত ঘৰে ঘৰে হাঁহি মুখ ঘৰে ঘৰে ভাল চেনেহা চেনেহী ঘৰে ঘৰে দেখোঁ সুখ ভাওনা সবাহ গীত ভাল পোৱা মধুৰ মুৰলী টান দহোতাৰ কাম একেজনে কৰা চহাৰ সৰল প্ৰাণ কবিতাটোৰ কবি ಆನಂದ ಚಂದ್ರ ಅಗ್ರವಾಲ ಧನ್ಯವಾದ